So hi everyone, আজি আমি পঢ়িম আমাৰ লাষ্ট টপিকটো সেইটো হৈছে বেংক। তো এনে যদি আমি ওৱান লাইন সেন্টেন্সত কওঁ, a bank is a financial institution that deals in loans. So basically বেংকে কি কৰে, আমাৰ সেভিংসবোৰ কালেক্ট কৰে আৰু সেই সেভিংসবোৰ সেই মানুহবোৰক দিয়ে যিবোৰ মানুহক তাৰ দৰকাৰ হয়। ফৰ এক্সাম্পল, আজি মই ধৰা 50,000ৰ এমাউণ্ট এটা সেভ কৰিছোঁ মোৰ বেংক একাউণ্টত। এতিয়া কোনোবা এটা বেলেগ মানুহে আহি যদি এটা লোন খোজে, তেখেতক কি কৰিব, বেংকে মোৰ এমাউণ্টটো দিব আৰু মোৰ এমাউণ্টটো দিয়াৰ বাবদ বেংকে এটা ৰেট অফ ইণ্টাৰেষ্ট ল'ব। মানে বেচিকলি কথাটো বহুত চিম্পল, যে মই যেনেকৈ মোৰ এমাউণ্টটো সেভ কৰিছোঁ, যেতিয়া মোৰ ধৰা আজি মই 2 বছৰৰ কাৰণে ধৰা এটা এমাউণ্ট সেভ কৰিছোঁ, যেতিয়া 2 বছৰৰ পিছত যেতিয়া মই এমাউণ্টটো বেংকৰ পৰা ল'ম, আই উইল হেভ এডিশ্যনেল মানি, বেংকে মোক অলপ ইণ্টাৰেষ্ট দিব। ঠিক তেনেদৰেই যেতিয়া এজন মানুহে বেংকৰ পৰা লোন লয়, সেই মানুহজনেও বেংকক যেতিয়া পইচাখিনি ৰিটাৰ্ণ কৰিব লাগে, তেখেতে কি কৰিব লাগে, এটা লোন এমাউণ্ট পে' কৰিব লাগে। তো তেতিয়া কি হয় যে বেংকে যিটো ৰেট অফ ইণ্টাৰেষ্ট আমাৰ কি বুলি কয়, যিবোৰ মানুহে লোন লয় ন, তেখেতসকলৰ পৰা যিটো ৰেট অফ ইণ্টাৰেষ্ট লয় সেইটো একচুৱেলি বেছি হয়। এতিয়া আমি যদি পইচা জমা কৰোঁ, তেওঁলোকে আমাৰ পৰা যিখিনি পইচা ল'ব, সেই পইচাখিনিৰ বাবদ আমাক এটা ইণ্টাৰেষ্ট দিয়ে। তো ফৰ এক্সাম্পল, যদি মই 5 বছৰৰ কাৰণে পইচা জমা কৰিছোঁ, মই তাৰ লগত এটা এডিশ্যনেল ইণ্টাৰেষ্ট পাম। আৰু যিবোৰ মানুহে লোন লয়, তেখেতসকলেও কি কৰিব লাগে, যেতিয়া লোন লোৱা এমাউণ্টটো যেতিয়া তেওঁলোকে ৰিটাৰ্ণ কৰে, তেতিয়া এটা এডিশ্যনেল ইণ্টাৰেষ্ট দিব লাগে। আৰু সেই ইণ্টাৰেষ্টটো সেভাৰ্ছবিলাকক দিয়া ইণ্টাৰেষ্টতকৈ বেছি হয়। আৰু সেই তাতে হয় কি, বেংকৰ প্ৰফিট। যেতিয়া লোন লোৱা মানুহৰ পৰা ইণ্টাৰেষ্ট এটা লয় আৰু আমি সেভ কৰা মানুহবিলাক যেতিয়া এটা ইণ্টাৰেষ্ট দিয়ে, সেই তাৰে মাজৰ ডিফাৰেঞ্চটো হয় বেংকৰ প্ৰফিটটো। চ' এতিয়া যদি বেংকৰ বিষয়ে কওঁ ন, বেংকৰ বিষয়ে মই 2টা ইম্পৰ্টেণ্ট ফেক্ট কৈ দিওঁ, যিকেইটা কেতিয়াবা 1 মাৰ্কৰ কাৰণে কুৱেশ্যন আহি যায়। তো প্ৰথমটো হৈছে যে দ্য বেংক অফ হিন্দুস্তান, দ্য ফাৰ্ষ্ট বেংক ইন ইণ্ডিয়া, ৱাজ ছেট আপ ইন 1770। চ' যদি কেতিয়াবা কুৱেশ্যন সোধে 1 মাৰ্কৰ কাৰণে, অপশ্যনেল হ'ব পাৰে যে ইণ্ডিয়াৰ ফাৰ্ষ্ট বেংকখন কেতিয়া এষ্টাব্লিছ হৈছিলে বা বেংকখনৰ নামটো কি। চ' দ্য এনচাৰ ইজ বেংক অফ হিন্দুস্তান, এণ্ড it was established in 1770. And the next fact is that the first bank in Assam was the Guwahati Bank and was set up in 1926. এতিয়া আমি যেহেতু বেংকৰ কাইণ্ডছৰ বিষয়ে পঢ়িব ওলাইছোঁ, তো বেংকৰ অলপ অৰিজিনৰ বিষয়ে মই কৈ দিছোঁ হা। চ' একৰ্ডিং টু জিঅ'ফ্ৰী ক্ৰাউথাৰ, the monetary economist, the businessman, the gold merchants and the money lenders are the এনচেষ্টাৰ্ছ অফ বেংক। তো আগতে কি আছিল, যেতিয়া বেংক এষ্টাব্লিছ হোৱা নাছিল বা বেংক ছিষ্টেমটো অহা নাছিল, তেতিয়া কি হৈছিলে, মানি লেণ্ডাৰ্ছৰ পৰা বা যিবিলাক গ'ল্ড মাৰ্চেণ্টছ আছিলে, দে ৱাৰ ৰিচ পিপল। তো সিহঁতৰ পৰা কি হৈছিলে, নৰ্মেল মানুহে, জেনেৰেল মানুহে আৰু তেওঁলোকে লোন লৈছিলে। তো তাৰপিছত যেতিয়া বেংক ছিষ্টেমটো আহিল, তেতিয়া এইবোৰ চব উঠি গ'ল। আৰু এতিয়াও বাৰু হয় সেইটো, বাট ষ্টিল উই কেন কল দ্য gold merchants, money lenders, businessmen, the ancestors of banks. So in the Middle Ages, when the Bank of Venice was set up in Italy, the World Bank began to gain wide currency. As there was a constant warfare among the city-states in Italy, the states were in need of finance. তো কি হৈছিলে, যেতিয়া ইটালীত যেতিয়া ফাৰ্ষ্ট বেংকখন ছেট আপ হৈছিলে, যিখন আছিলে বেংক অফ ভেনাইছ, তেতিয়া কি হৈছিলে যে দ্য ৱৰ্ল্ড বেংক বিগেন টু গেইন ৱাইড কাৰেঞ্চি। এণ্ড সেইটো সময়ত যিহেতু কনষ্টেণ্ট ৱাৰফেয়াৰ হৈ আছিলে, তো ফাইনেন্সিয়েলি বহুত বেছি উইক হৈ গৈছিলে কাণ্ট্ৰিবোৰ। তো মানে পইচাৰ বহুত দৰকাৰ হৈছিলে। আৰু এই ৰিচৰ্চেছবিলাক মবিলাইজ কৰিবকৈ প্ৰত্যেকখন ষ্টেটে এটা এটা কমিশ্যনাৰ তেওঁলোকে ৰাখিছিলে। আৰু এই কমিশ্যনাৰটোৰ নামটো আছিলে মণ্টে। নাম মানে কি, তেওঁলোকক সেইটো মানে কি বুলি কয়, ডেজিগনেশ্যন এটা দিয়া হৈছিলে, দে ৱেৰ কল্ড মণ্টি। So during those days, large areas in Italy were under the Germans. So the Germans used the term bank in place of monty. So এই কমিশ্যনাৰবিলাকক যে আমি মণ্টি বুলি কৈছিলোঁ, আৰু এই জাৰ্মানবিলাকে ইউজ কৰিছিলে বেংক বুলি শব্দ এটা, BANCK। আৰু ইটালীত সেই ৱৰ্ডটোক আমি বেংকো বুলি কৈছিলোঁ, মানে ইটালীৰ মানুহবোৰে কৈছিলে বেংকো বুলি। আৰু ইংলেণ্ডত বেংকি। চ' এনেকৈ ক'ব পাৰোঁ যে আমাৰ বেংক ৱৰ্ডটো ইয়াৰ পৰা ডেৰাইভ হৈ আহিছে। বেলেগ বেলেগ কাণ্ট্ৰিয়ে বেংকৰ নাম বেলেগ বেলেগকৈ এট্ৰিবিউট কৰিছিলে, আৰু তাৰ পৰা ইভল্ভ হৈ লাষ্টত বেংক শব্দটো আহি গ'ল।
তো এইটোৱে আছিলে অৰিজিন অফ বেংকিং তো বেক টু আৱাৰ টপিক কাইণ্ডছ অফ বেংক so there are different kinds of banks okay so basically যদি কওঁ ন ছয়টা বেলেগ বেলেগ টাইপৰ থাকে আৰু বেসিক আৰু ছয়টা টাইপৰ হৈছে কি ফাৰ্স্ট টু সেন্ট্ৰেল বেংক তো আমি ফাৰ্স্টতে সেন্ট্ৰেল বেংকটোৰ বিষয়ে পঢ়িলো তাৰ পিছত আমি বাকি পাঁচটা টাইপৰ বিষয়ে মানে মেনশনো কৰিম প্লাস এক্সপ্লেইনো কৰিম The central bank to is a head of all the banks. We all know the India central bank to is a Reserve Bank of India. So it is the head of all banks. Hi. Aro the Risk Bank of Sweden is the world's oldest central bank. So world or jodi kitaba hute je world or sobot ke purana central bank kon hoy tete ami ko parim je it is the Risk Bank of Sweden and it was established in 1656. So these are the points that you should remember. Kitaba 1 mark or karone ebur question ahi jay so you can keep it in mind. So the next kind is commercial bank. It a commercial bank to ki commercial bank to is the banks which provides service to the public directly or indirectly by conducting activities related to savings, credit, trade, etc. under the direction of central bank. To ki hoy commercial bank ki kore public ok directly বা indirectly তেওঁলোকক savings, credit এইবিলাকত সহায় কৰে তো এটা যেতিয়া এইটো কামটো হয় সেন্ট্রাল ব্যাংকৰ আন্ডাৰত তো হেতু কথাত আমি জানিব লাগিব সেন্ট্রাল ব্যাংকৰ ফাংশনস বিলাক কি হয় সো কমাৰ্শিয়াল ব্যাংকৰ লগে লগে মই সেন্ট্রাল ব্যাংকৰ ফাংশনস খিনিও কৈ দিও আৰু কমাৰ্শিয়াল ব্যাংকৰ ফাংশনস খিনিও কৈ দিও তো আমি সেন্ট্রাল ব্যাংকৰ যেতিয়া ফাংশনস পঢ়ি বুলি কওঁ ন তাৰ মেইন মানে বেসিক্যালি যদি আমি চাওঁ 8টা মেইন ফাংশন থাকে আৰু তাৰ foremost the most important function to hoise je the central bank issues currency this is the monopoly right of the central bank so ki hoy central bank ke currency issue koribo pare aru eitu hoise central bank or monopoly right eta monopoly right mane hoise eitu right central bank or bahire aru kunu bank ore nai so amar India central bank kon Reserve Bank of India so amar India currency issue kore Reserve Bank of India it was a first function to second function to is the central bank controls the volume of credit the central bank constitutes a big chunk of total money supply matlab credit money that constitutes a big chunk of the total money supply is being controlled by the central bank to ki hoy amar total money supply jiman khini dhora ekhon economy jiman khini money quantity jabo ba ekhon marketot kiman মানে পইচা উলাই দিয়া হবো হেবুৰ সব ডিসিশনস RBI লয় আৰু RBI কি কৰে মানিৰ ভলিউমটো ইনক্ৰিজও কৰিব পাৰে আৰু ডিক্ৰিজও কৰিব পাৰে আৰু আমাৰ থাৰ্ড ফাংশন হৈছে the central bank is the bankers bank আৰু এইটো সবতছে সহজটো প্ৰথমটো হৈছে কি যে সেন্ট্রাল ব্যাংকে কি কৰে মেম্বাৰ banks বিলাকৰ একাউণ্টবোৰ প্ৰথমতে চেক কৰে তাৰ পিছত যদি বাই চান্স কেতিয়াবা সেন্ট্রাল ব্যাংকে গম পায় যে মেম্বাৰ banks বিলাকৰ প্ৰবলেম হৈছে ফাইনান্সিয়াল ডিস্ট্ৰেছড হৈছে তেতিয়া সেন্ট্রাল ব্যাংকে বাকিবোৰ ব্যাংকক ফাইনান্সিয়ালি হেল্প কৰিব পাৰে আৰু হেতু কাৰণে আমাৰ যেটো ফৰ্থ ফাংশন থাৰ্ড ফাংশনৰ লগত বহুতখিনি ৰিলেটেড হয় আৰু ফৰ্থ ফাংশনটোৱে হৈছে কি the central bank is the financial advisor and agent to the government তো গভর্নমেন্টৰ যিকোনো ফাইনান্সিয়াল প্ৰবলেমতে সদায় সেন্ট্রাল ব্যাংকে হেল্প কৰে ফৰ এক্সাম্পল যদি গভর্নমেন্টৰ কিতাবা বাজেটৰী ডিফিচিট হয় মানে ধৰা এখন বাজেট বনাইছে গোটেই ইয়াৰটোৰ কাৰণে কিন্তু কি হয় বাজেটখনৰ এটা ডেফিচিট আহি যায় আৰু ডেফিচিটটো আহে কিয় কাৰণ সোৱা যেতিয়া এটা ইয়াৰৰ প্ল্যানিং কৰা হয় ন গভর্নমেন্টৰ সদায় এখন বাজেট থাকে আৰু সেই বাজেটত ইনক্লুড হৈ থাকে গভর্নমেন্টৰ এক্সপেন্ডিচাৰ আৰু ৰেভিনিউ কালেক্টেড এতিয়া যদি ৰেভিনিউ কালেক্ট কমকে কৰা হয় আৰু এক্সপেন্ডিচাৰ বেছিকে কৰা হয় তেতিয়া হলে তা ডেফিচিট হোৱা বুলি কোৱা হ'ব আৰু এই ডেফিচিটটোৰ ক্ষেত্ৰত আমাক RBI এ সহায় কৰিব পাৰে সো গভৰ্নমেন্টৰ যিকোনো ফাইনান্সিয়াল ইনষ্টেবিলিটিৰ ক্ষেত্ৰত RBI কামছ ফাৰ্ষ্ট আৰু আহি কি কৰে ফাইনান্সিয়াল এসিস্টেন্স দিয়ে এইটোৱে হৈছে আমাৰ fourth function to আৰু fifth function to hoise the central bank is the custodian of the foreign exchange reserves of the country মানে foreign exchange jiman kini hoy ekhon country belege ekhon country logot sobore account RBI rakhe
যিকোনো ক্ষেত্ৰতে ধৰা আমাৰ এক্সপৰ্টছ হয় ন এক্সপৰ্টছৰ পৰা যিটো আমি পে'মেণ্ট পাওঁ সেইবোৰ চবৰে কণ্ট্ৰল বা ফৰেইন ইনভেষ্টমেণ্টৰ কণ্ট্ৰল RBI কৰে আৰু আমাৰ ছিক্সথ ফাংচনটো হৈছে দ্য চেণ্ট্ৰেল বেংক ফাংচনছ এজ দ্য ক্লিয়াৰিং হাউচ অফ দ্য মেম্বাৰ বেংকছ মানে আমি গম পাওঁ এটা কথা যে প্ৰত্যেকখন বেংকৰ মানে এটা ইণ্টাৰডিপেণ্ডেঞ্চি থাকে এখন বেংকে আন এখন বেংকৰ পৰা মানে বৰো কৰিব পাৰে বা এখন বেংকে আন এখন বেংকক মানি লেণ্ড কৰিব পাৰে আৰু সেইবোৰ ক্ষেত্ৰত RBI এটা বিৰাট ইম্পৰ্টেণ্ট ৰোল মানে প্লে কৰে যিমানখিনি ট্ৰানজেকশ্যনছ হয় বিটুইন দ্য লেণ্ডিং এণ্ড দ্য বৰোয়িং প্ৰচেছ সেইখিনি চব চেণ্ট্ৰেল বেংকেই ক্লিয়াৰ কৰে এইটো এটা সেইকাৰণে ইম্পৰ্টেণ্ট ফাংচন হয় আৰু আমাৰ যিটো 7th পইণ্টটো হয় সেইটো হৈছে the central bank has a promotional role to play in case of socio-economic development of the country. So এতিয়া আমি পঢ়িছোঁ the functions of commercial bank. Commercial bankৰ কি হয় commercial banke basically savings-বোৰ আমাৰ mobilize কৰে এটা savings-বোৰ mobilize কৰা কথা আহি গ'লে এটা question আহিব যে savings-ৰ টাইপ কি কি তো savings-ৰ basically তিনিটা টাইপ থাকে এটা হৈছে current savings এটা হৈছে fixed savings আৰু এটা হৈছে savings deposit এতিয়া কাৰেণ্ট ছেভিংছটো হৈছে যে যিটো ছেভিং ডিপজিটৰে যিকোনো টাইমতে ওলাই আনিব পাৰে মানে ধৰা মই এটা এমাউণ্ট 50,000ৰ এমাউণ্ট এটা ডিপজিট কৰিছোঁ আৰু যেতিয়া মোক লগা হ'ব তেতিয়াই মই ওলাই আনিম so this is how the current savings work and the fixed saving is also called the time deposit আৰু সেই fixed saving to কি হয় এটা current মানে এটা particular time period পিছতহে ওলাব পাৰিম otherwise নোৱাৰি ওলাব যদি মই 50,000 amount এটা deposit কৰিছোঁ যদি তাত লিখা আছে যে after 2 years you can withdraw it so 2 years complete হোৱাৰ পিছতে মই withdraw কৰিব পাৰিম otherwise I can't do anything আৰু savings deposit যিটো আমাৰ last type সেইটো হৈছে যে a part of it can be withdrawn and the other part has to be withdrawn with the bank's permission তো যদি তুমি savings deposit কৰা তো কি হ'ব তুমি তাৰ ধৰা 50,000ৰ এমাউণ্ট লৈছা তাৰে এটা পাৰ্ট ধৰা 20,000 ওলাই ল'লা নিজৰ ইচ্ছামতে আৰু নেক্সট এমাউণ্টখিনি ওলাবৰ সময়ত তুমি বেংকৰ পাৰ্মিশ্যন ল'ব লাগিব like you have to give some application or kind of formalities to take out that money to withdraw that money তো সেইটোৱে হৈছে আমাৰ ডিপজিটছৰ টাইপবোৰ আৰু in India according to the census 2011 only 36% of total population has bank accounts so only 36% ৰে কি আছে bank account আছে but I guess এতিয়া অলপ increase হ'ব because এটা awareness বহুত আহিছে আৰু সেকেন্ড যেটো কমাৰ্শিয়াল বেংকৰ ফাংচন হৈছে হেতু হৈছে this commercial bank offers loans তো এটোটো মানে বেসিক্যালি এটো বেসিক হয় আৰু মানে প্ৰত্যেকখন বেংকে লোন অফাৰ কৰে তো এটো ইটস আ ভেৰি কমন ফাংচন সবতে পাইছে বা যিকোনো বেংকৰ তুমি বিষয় লিখা তুমি এইটো পইণ্ট মেনশন কৰিবা যে দ্য বেংক অফাৰ্স লোনস তো যিকোনো ক্লাছ অফ দ্য সোসাইটি মানে যিকোনো সেকশনৰে হোক মানে be it a farmer be it a industrialist be it an artisan be it a rickshawala whoever it is they will receive loans from the commercial bank so the commercial bank in short works for the proper utilization of bank's loan for the economic upgrowth of the people হেতুৱে হৈছে commercial bankৰ second কি বুলি কয় এটো function so the commercial bank as a whole also can credit money so it was a third function too on the basis of primary deposits the bank can create derivative or active deposits so the savings deposit with the bank by the saver is the primary or passive deposit it is passive because it is the saver who takes the first step the bank is passive to mane jeti ami paisa ta bankot জমা দিও হেতু হৈছে আমাৰ active deposit আৰু জমা যে থাকে হেতু হৈছে passive deposit so a part of the primary or passive deposit is retained by the bank offers the other part as loans to different sections of the people in the society so বাকিখিনি যেটো আজিখিনি আমি amount ধৰা deposit কৰিলো তাৰে এটা part bank এ loan হিচাপে দি দিয়ে এইটোৱে হৈছে third
ফাংচনটো কমাৰ্চিয়েল বেংকৰ, যেটো আমি আগতেও পঢ়িছোঁ যে বেংকে এইটো কৰে। আমি যদি ছেভিংছ কৰিছোঁ, ছেভিংছৰ এটা পাৰ্ট বৰুৱাৰজনক দি দিয়ে আৰু তেখেতৰ পৰা কি কৰে, ইণ্টাৰেষ্ট লয়। So the last function of commercial bank is that it performs some kind of miscellaneous functions. Valuable ornaments, important documents and so on may be kept in the lockers of the bank for safe custody. So for example, I am in need of some money and I have gold with me. For example, I have a gold chain and I need some money urgently, some cash. So মই কি কৰিম, মই কমাৰ্চিয়েল বেংক এটাত যাম, যাই পেলাই মই মোৰ চেইনডাল জমা দিম and I will ask them for some money and they will take the chain for custody and give me some money in return. তো এইটো হৈছে the fourth function of commercial bank. So এতিয়া আমি পঢ়িছোঁ থাৰ্ড টাইপটো, আৰু সেইটো হৈছে দ্য ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া। চ' যদি আমি এক্সাম চেণ্ট্ৰিক হৈ চাওঁ, এইটো ইমান বেছি ইম্পৰ্টেণ্ট নহয়, বাট আমি জানি থ'ব লাগিব আৰু। So the Industrial Development Bank of India is shortly termed as IDBI and it was set up in the year 1964. আৰু এই বেংকখনৰ ফাংচনছ মেইনলি দুটা। এটা হৈছে টু অফাৰ ফাইনেন্সিয়েল এছিষ্টেঞ্চ টু দ্য ইণ্ডাষ্ট্ৰিজ, আৰু এটা হৈছে টু ডেভেলপ institutions related to the industrial development of the country. তো যেহেতু আমি নামটোতে গম পাওঁ ন যে ইণ্ডাষ্ট্ৰিৰ লগত ৰিলেটেড হয় এইটো বেংকটো, চ' ইণ্ডাষ্ট্ৰিজক ফাইনেন্সিয়েল এছিষ্টেঞ্চ লাগিলে সদায় IDBI আগবাঢ়ি আহে, আৰু যিবোৰ ইনষ্টিটিউশ্যনছে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট প্ৰমোট কৰি আছে সেইবোৰকো IDBI সহায় কৰে। এইটোৱে হৈছে IDBIৰ দুটা ফাংচনছ। Regional Rural Banks, shortly termed as RRB. So initially in the year 1975, 5 RRBs were set up in India. আৰু যেতিয়া set up হৈছিলে ন, basically this bank was set up for the development of the rural areas. কাৰণ এতিয়া আমি যদি চাওঁ আমাৰ গাঁৱৰ অঞ্চলবোৰ বহুত ডেভেলপ হৈছে, কিন্তু আগতে সিমান ডেভেলপ হোৱা নাছিলে। চ' ষ্টাৰ্টিঙত তেওঁলোকে একেলগে 5খন ছেট আপ কৰি দিছিলে, আৰু এই বেংকবোৰৰ দুটাই মেইন ফাংচন আছিলে। এটা হ'ল টু প্ৰভাইড লোনছ এট ল' ৰেট অফ ইণ্টাৰেষ্ট টু দ্য ভিলেজাৰ্ছ এণ্ড টু মবিলাইজ rural savings and use them for productive activities. তো কি হয় যে যিবোৰ ভিলেজাৰ্ছ আছে তেওঁলোকৰ বিভিন্ন ধৰণৰ কামৰ কাৰণে তেওঁলোকক লোন প্ৰভাইড কৰা উইথ ল' ৰেট অফ ইণ্টাৰেষ্ট, মানে ৰেট অফ ইণ্টাৰেষ্ট কম লৈ পেলাই মানুহবিলাকৰ উন্নতিৰ কাৰণে RRBয়ে কাম কৰে, আৰু যিবোৰ ৰুৰেল ছেভিংছ হয় সেইবোৰ মবিলাইজ কৰা আৰু প্ৰডাক্টিভ এক্টিভিটিৰ কাৰণে ইউজ কৰা, এইটোৱে হৈছে ৰিজনেল ৰুৰেল বেংকৰ এটা ফাংচন। তো according to the 2014 report on banks, there were 57 RRBs in India. So you can see that our government has done a lot for the rural development, and for this the RRBs are working very efficiently. So এতিয়াও আমাৰ গাঁৱত আমি চাব পাৰোঁ যে ওমেনবিলাকক লোন দিয়া হয়, আৰু সেইবোৰ কাম RRBবিলাকে চায়। তো RRBবিলাকৰ মেইন ফাংচন হৈছে ভিলেজাৰ্ছবোৰৰ কাৰণে কাম কৰা এণ্ড টু প্ৰমোট ৰুৰেল ডেভেলপমেণ্ট। চ' মুভিং অন টু দ্য নেক্সট ওৱান। চ' নেক্সট আমি পঢ়িছোঁ নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট। তো শ্বৰ্টলি NABARD বুলিও কোৱা হয়। NABARD ৱাজ এষ্টাব্লিছড ইন দ্য ইয়াৰ 1982, আৰু NABARDৰ মেইন ফাংচনটো হৈছে ৰুৰেল ক্ৰেডিট অফাৰ কৰা। এতিয়া এইটো বস্তুটো মই ভালকৈ এক্সপ্লেইন কৰি আছোঁ। সেইটো হৈছে যে নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট, শ্বৰ্টলি NABARD, is an apex institution for financial assistance related to production and investment in the rural areas. তো আমাৰ গাঁৱলীয়া অঞ্চলত যিবোৰ প্ৰডাকশ্যন বা ইনভেষ্টমেণ্টৰ কাৰণে যিখিনি ফাইনেন্সিয়েল এছিষ্টেঞ্চ লাগে NABARDে তাত সম্পূৰ্ণ সহযোগ কৰে। আৰু NABARDে কি কৰে যে ৰুৰেল স্কিমবোৰৰ কাৰণে যিবোৰ ট্ৰেইনিং প্ৰগ্ৰেম হয় বা লোন অফাৰ কৰাৰ সময়ত যিবোৰ প্ৰচেছ হয় সেইবোৰ চব NABARDে চাই আৰু ক্লিয়াৰ কৰি দিয়ে। আৰু ৰুৰেল ডেভেলপমেণ্টৰ কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টে যিবোৰ স্কিম লঞ্চ কৰে, ষ্টেট গভৰ্ণমেণ্টে যিবোৰ স্কিম লঞ্চ কৰে, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই যিবোৰ স্কিম লঞ্চ কৰে, সেই চববোৰ কোঅৰ্ডিনেট কৰে NABARDে। চ' NABARD ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য ৰুৰেল ডেভেলপমেণ্ট অফ দ্য কাণ্ট্ৰি। চ' RRBৰ লগত NABARDৰো ৰুৰেল ডেভেলপমেণ্টত এটা বিৰাট ডাঙৰ কণ্ট্ৰিবিউশ্যন আছে।
সো এতিয়া আমি পঢ়িছোঁ SIDBI বিষয়ে, দ্য স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া. So it was set up in the year 1989, but it started its operations from 1990. So এনেটো set up হৈছে 1989ত, কিন্তু অপাৰেশ্যনবোৰ ষ্টাৰ্ট হৈছিলে কেতিয়াৰ পৰা 1990ৰ পৰা, আৰু বৰ্তমান ইয়াৰ হেডকোৱাৰ্টাৰ আছে লক্ষ্ণৌত. চ' SIDBI আৰু যিবোৰ ফাংচনছ আছে আমি ব্ৰিফলি ডিছকাছ কৰিম. চ' দ্য ফাৰ্ষ্ট ফাংচন ইজ টু প্ৰমোট মডাৰ্ণাইজেশ্যন এণ্ড এপ্লিকেশ্যন অফ ইম্প্ৰুভ টেকন'লজি টু স্মল ইণ্ডাষ্ট্ৰিজ. এতিয়া আমি চবেই জানো যে ইণ্ডাষ্ট্ৰিজৰ ক্ষেত্ৰত সদায় স্মল ইণ্ডাষ্ট্ৰিজবোৰক নেগলেক্ট কৰা হয়, বিকজ তেওঁলোকৰ প্ৰডাকশ্যন কম হয়, প্লাছ তেওঁলোকৰ যিটো এফিচিয়েঞ্চি হয় ইন দ্য আপ গ্ৰ'থ অৰ ফৰ দ্য কণ্ট্ৰিবিউশ্যন অফ দ্য ইকনমি, সেইটো বহুত কম হয়. তো সেইটো কাৰণে কি হয়, SIDBI মানে যিবোৰ মডাৰ্ণ টেকন'লজি থাকে, মডাৰ্ণ টেকন'লজিবোৰ স্মল ইণ্ডাষ্ট্ৰিজবোৰক প্ৰভাইড কৰিব সহায় কৰে. মানে ফিনান্সিয়েলি হওক, লোন দি পেলাই তেওঁলোকৰ পৰা কি বুলি কয় টেকন'লজিজবোৰ আপডেট কৰাত SIDBI সহায় কৰে. So now let's study about the Small Industries Development Bank of India, shortly termed as SIDBI. It was set up in the year 1989, but it started its operation from 1990. আৰু ইয়াৰ হেডকোৱাৰ্টাৰ্ছ আছে লক্ষ্ণৌত. তো SIDBIৰ বেচিকেলি তিনিটা ফাংচনছ থাকে. প্ৰথমটো হৈছে টু প্ৰমোট মডাৰ্ণাইজেশ্যন এণ্ড এপ্লিকেশ্যন অফ ইম্প্ৰুভ টেকন'লজি টু স্মল ইণ্ডাষ্ট্ৰিজ. এতিয়া আমি চবেই জানো যে ইন ইণ্ডিয়া দ্য স্মল ইণ্ডাষ্ট্ৰিজ আৰ অলৱেজ নেগলেক্টেড বিকজ দে কণ্ট্ৰিবিউট ভেৰি লেছ ফৰ দ্য ইকনমিক ডেভেলপমেণ্ট অফ দ্য কাণ্ট্ৰি. বাট বেংকছ লাইক SIDBI হেল্প ইন ডুইং or in increasing their efficiency. তো যিহেতু আমাৰ স্মল ইণ্ডাষ্ট্ৰিজবোৰক বেছি গুৰুত্ব দিয়া নহয়, সেইকাৰণে তাত টেকন'লজিৰ ক্ষেত্ৰত তেওঁলোক বহুত পিছ পৰি ৰয়. আৰু SIDBI মানে ইম্প্ৰুভ টেকন'লজি সেই বেংকছ মানে তেওঁলোকৰ স্কিমছবোৰেৰে সেই কি বুলি ইণ্ডাষ্ট্ৰিজবোৰক দিব চেষ্টা কৰে. It creates markets for the products of small industries. তো স্মল ইণ্ডাষ্ট্ৰিজবোৰৰ কাৰণে মানে তেওঁলোকৰ প্ৰডাকশ্যনৰ কাৰণে বেচিকলি এখন মাৰ্কেট লাগে, ৰাইট? আমি যিবোৰ বস্তু প্ৰডিউচ কৰোঁ সেইবোৰ বিক্ৰী কৰিবকৈ আমাক এখন মাৰ্কেট লাগে, আৰু সেই মাৰ্কেটখন আমাক কোনে প্ৰভাইড কৰে? SIDBI. চ' ফৰ দ্য স্মল ইণ্ডাষ্ট্ৰিজ দ্য SIDBI ক্ৰিয়েটছ মাৰ্কেটছ. এণ্ড লাষ্টলি ইট ক্ৰিয়েটছ এমপ্লয়মেণ্ট অপৰচুনিটিজ ইন দ্য স্মল ইণ্ডাষ্ট্ৰিজ ইন ছেমি আৰ্বান এৰিয়াজ. যিবোৰ ছেমি আৰ্বান এৰিয়াজ আছে, যিবোৰ ঠাইক মানে আমি কি বুলি কয় বেছি আৰ্বান বুলিও ক'ব নোৱাৰোঁ বাট ৰুৰেল বুলিও ক'ব নোৱাৰোঁ, সেইবোৰ ঠাইত এমপ্লয়মেণ্ট অপৰচুনিটিজ ইনক্ৰিজ কৰাত SIDBI বহুত সহায় কৰে. চ' ইন শ্বৰ্ট ইট ইজ লাইক দ্য হেল্পাৰ অফ দ্য স্মল ইণ্ডাষ্ট্ৰিজ. চ' এতিয়া আমাৰ লাষ্ট টাইপটো আহি গ'ল, সেইটো হৈছে নন বেংকিং ফিনান্সিয়েল ইনষ্টিটিউশ্যনছ, ইন শ্বৰ্ট NBFI. They are basically not trustworthy, and let me tell you why. So NBFI এটা মেইন প্ৰব্লেম হৈছে যে ইয়াত ডিপজিটৰ্ছবিলাকে মানি উইথড্ৰ কৰিব পাৰে, কিন্তু অনলি উইথ দ্য হেল্প অফ দ্য চেক. So they can withdraw the money but through check. So NBFI depositors, last type is non-banking financial institutions. So they are basically not trustworthy, and I will tell you why. So যি হয় NBFIত ডিপজিটৰ্ছবিলাকে কি কৰে, মানি যেতিয়া উইথড্ৰ কৰে তেওঁলোকে চেকেৰে মানি উইথড্ৰ কৰিব নোৱাৰে. নৰ্মেল বেংক এখনত তুমি যদি যোৱা, ইউ কেন উইথড্ৰ দ্য মানি উইথ দ্য হেল্প অফ চেক, ইটছ ভেৰি ইজি. বাট NBFIত সেইটো কৰিব নোৱাৰি. দেটছ দ্য ফাৰ্ষ্ট প্ৰব্লেম উইথ ইট. এণ্ড ছেকেণ্ডলি, it cannot cover the risks of the depositors. যেতিয়া তুমি নৰ্মেল ইঞ্চুৰেঞ্চ মানে এটা কৰা, তাত কি হয় যে তোমাৰ যদি পইচাটো কিবা খেলি মেলি হৈ যায়, the bank will give you the money back, or there are different type of schemes to actually overcome the risk of the depositors. But NBFI does not have such স্কিমছ. তো NBFIত কি হয়, যদি তোমাৰ বাই চান্স পইচাটো কিবা খেলি মেলি হয়, দে উইল নট ৰিটাৰ্ণ ইউ দ্য মানি. চ' ইউ উইল ফিল চিটেড. চ' সেইটো কাৰণে NBFIবোৰ ৰিলায়েবল নহয়, এণ্ড ডেটছ ৱাই পিপল কল ইট এজ আ কৰাপ্ট বেংক. চ' দে আৰ নট ট্ৰাষ্টৱৰ্থি বেচিক.
So basically they are not trustworthy. So this is the end of our chapter, and in case you have any doubt, please leave a comment. I will try to reply to it. So ইয়াৰ পিছতে আমাৰ chapter টো শেষ হৈ গ'ল, and best of luck, keep studying.